নমস্কাৰ বন্ধু বান্ধৱীসকল, আন্তৰিক স্বাগতম জনাইছোঁ এজুকেয়াৰ জিকেলৈ। আহিছে এটা বেয়া খবৰ, স্বাস্থ্য সেৱা সঞ্চালকালয় বিভাগৰ ফালৰ পৰা আহিছে বেয়া খবৰটো, আৰু ইয়াৰ অধীনত ওলোৱা 768টা পদৰ বিজ্ঞাপনখন বাতিল কৰা হৈছে। চ' এইখন আছিল সেই এডভাৰ্টাইজমেণ্টখন আপোনালোকৰ সন্মুখত মই শ্বেয়াৰ কৰিছোঁ। ইয়াতে ষ্টাফ নাৰ্ছৰ পদ আছিল 640টা আৰু লেবৰেটৰী টেকনিচিয়ানৰ পদ আছিলে 128টা। চ' এই পদসমূহৰ বিজ্ঞাপনখন প্ৰকাশ পাইছিল যোৱা 10 জুলাইত, আৰু বিশেষ কাৰণবশতঃ এইখন বাতিল কৰা হৈছে। আপোনালোকৰ সৈতে মই অফিচিয়েল জাননীখন শ্বেয়াৰ কৰিছোঁ। এইখন জাননী কালি অৰ্থাৎ 25 জুলাইত ইছ্যু কৰা হৈছে, আৰু ইয়াতে লিখিছে দ্য এডভাৰ্টাইজমেণ্ট ইছ্যুড বাই দিছ ডাইৰেক্টৰেট ডেটেড 10 জুলাই 2020 এণ্ড পাব্লিছড ইন দ্য লিডিং ডেইলী নিউজ পেপাৰ দি আছাম ট্ৰিবিউন ফর দ্য পোস্ট অফ স্টাফ নার্স ক্রিটিক্যাল কেয়ার এন্ড ল্যাবরেটরি টেকনিশিয়ান আইসিইউ টেকনিশিয়ান ইজ হিয়ার বাই ক্যান্সেলড ডিউ টু ইন অ্যাডভার্টেন্ট রিজন। হাউ এভার ফ্রেশ অ্যাডভার্টাইজমেন্ট শ্যাল বি ইস্যুড ইন ডিউ কোর্স অফ টাইম ফ্রম দিস ডিরেক্টরেট। সো তেওঁলোকে লিখিছে অনিচ্ছাকৃত কারণৰ বাবে এই বিজ্ঞাপনখন বাতিল কৰিবলগীয়া হৈছে। এই বিজ্ঞাপনখনৰ কথা কোৱা হৈছে ইয়াতে 640টা স্টাফ নার্স আৰু 128টা লেবৰেটৰী টেকনিচিয়ান আইচিইউ টেকনিকেলৰ পদ আছিল। চ' এই বিজ্ঞাপনখন বাতিল কৰা হৈছে আৰু এইখন হৈছে অফিচিয়েল জাননী। অৱশ্যে পৰৱৰ্তী সময়ত নতুন ন'টিফিকেশ্যন জাৰি কৰিব বুলি কৈছে। চ' যি সময়ত অসমত চৰকাৰী পদসমূহ ফিল আপ কৰাৰ খবৰ আহি আছে তাৰ মাজতে এইটো এটা বেয়া খবৰ বুলিয়ে ক'ব পাৰোঁ। তথাপিও হয়তো পৰৱৰ্তী সময়ত একেলগে আৰু বেছি পদৰ বিজ্ঞাপন আহিব পাৰে এই বিভাগৰ পৰা আশা কৰিছোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।